উদুলি বদুলি কলহিনৰ বাকৰি প্ৰখৰ ৰ'দক দেউচি উৎসৱ মুখৰ পৰিৱেশ পৰম্পৰাগত নাও খেলৰ নান্দনিক দৃশ্য চাবলৈ লোকাৰণ্য হৈ পৰিছে কামৰূপৰ গৰৈমাৰীৰ চাম্পুপাৰা প্ৰতি বছৰৰ দৰে এই বছৰো গৰৈমাৰীৰ চাম্পুপাৰা আঞ্চলিক যুৱ সংঘই দুদিনীয়াকৈ অনুষ্ঠিত কৰিছে ৰাজ্যিক ভিত্তিক নাও খেল প্ৰতিযোগিতা ৰাজ্যিক ভিত্তিত নাও খেল প্ৰতিযোগিতাত অসমৰ ভিন্ন প্ৰান্তৰ পৰা অংশগ্ৰহণ কৰে কেইবাখনো নাৱে গৰৈমাৰীৰ চাম্পুপাৰা স্থিত কলহী নৈত শনিবাৰে বিয়লি অনুষ্ঠিত হয় এই বিশেষ নাও খেল প্ৰতিযোগিতাখন এই নাও খেলৰ নান্দনিক দৃশ্যই মোহিত কৰে তাত উপস্থিত থকা হাজাৰ হাজাৰ পুৰুষ মহিলাক নাও খেল চাবলৈ অহা শিশুসকলৰ মনতো আনন্দ দিলে এই নাও প্ৰতিযোগিতাই নাও খেল প্ৰতিযোগিতাৰ বাবে মেলা সদৃশ পৰিৱেশৰ সৃষ্টি হয় চাম্পুপাৰাৰ কলহী নৈৰ দুয়োপাৰে উল্লেখ্য যে ৰাজ্যিক ভিত্তিত অনুষ্ঠিত চূড়ান্ত নাও খেল প্ৰতিযোগিতাখন অনুষ্ঠিত হ'ব দেওবাৰৰ বিয়লি ভাগত ধৰে এইবাৰো আমাৰ চাম্পুপাৰা আঞ্চলিক যুৱ সংঘৰ সযতনত সদৌ অসম ভিত্তিত আমাৰ নাও খেল অনুষ্ঠিত হৈ আছে আৰু এই খেলখনত গোটেই অসমৰ বিভিন্ন ঠাইৰ পৰা সাতখন নাও ইতিমধ্যে আমাৰ মাজত জইন কৰিছে আৰু এই খেলখনৰ জৰিয়তে আমাৰ দক্ষিণ কামৰূপৰ বিশেষকৈ গৰৈমাৰী অঞ্চলত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় যোৰ জৰিয়তে গোটেই জাতি এক সমন্বয়ৰ বাৰ্তা আমাৰ মাজত দি আহিছে আৰু নাও খেলৰ পৰম্পৰা আমাৰ এই অঞ্চলত আগৰে পৰাই চলি আহিছে আৰু এই নাও খেলত আপোনালোকে গম পাইছে যে এই নাও খেলত আমাৰ এই অঞ্চলৰ গোটেই মানুহবিলাক ওলাই আহে আৰু লাখে লাখে মানুহ এই খেলৰ কাৰণে ৰখি থাকে আৰু এই ক্ষেত্ৰত আমাৰ চাম্পুপাৰাৰ যুৱ সংঘৰ যিখন খেল খেলখনত মুখ্য পৃষ্ঠপোষক বা ভূমিকা গ্ৰহণ কৰে আমাৰ ডক্টৰ কমলাকান্ত কলিতা ছাৰ তেখেতক আমি এই স্বাগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ মুঠৰ ওপৰত সকলোৱে এতিয়া বাট চাই আছে নাও খেলৰ চূড়ান্ত প্ৰতিযোগিতালৈ কি হ'ব কোনে মাৰিব সেই হাঁহি তাক লৈ এতিয়া উত্তেজনাপূৰ্ণ হৈ পৰিছে সমগ্ৰ কলহী নৈৰ দুইপাৰ অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক